धनहिरी मौकुमार प्रेम हरा पंचायत टेंगराजान गाँव मणिराम मुर्मूर घर दृश्य साक सरकारी सुविधा एक पा ना निकी ना पा तो पंचायत बा सरकारी क्या मानु आहे ना के ना सरकारी लेट्रिन ना खुआ पानी ना रेशन कार्ड मणिराम और पुत्र मनेश्वरे दैनिक माटी टेपे ठंडा केनेके আছে ठंडा কষ্ট হৈছে নে নাই হৈছে কানে কোয়া থাকিম জেনে তেনে জরাজীর্ণ ঘরটোৰ ভিতৰত থাকিও বাহিৰখন দেখি পায় দিন হাজিৰা কৰি চলা মণিৰামে পুত্ৰ মনেশ্বৰক টকা পইচাৰ অভাৱত আজিলৈকে স্কুললৈ পঠাব পৰা নাই লৰাটো স্কুললৈ যায় নে নাযায় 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 আপুনি কি কাম কৰে দিন হাজিৰা দিন হাজিৰা কৰো ঘৰটোৰ দৃশ্যই সকলোৰে বুকু কপাই তুলিব এই হিটৰ দিনত কিদৰে পৰিয়ালটো বহবাস কৰে সেয়া ভাষাৰে বুজোৱা টান কিন্তু দুৰ্ভগীয়া পৰিয়ালটোক আজিলৈকে কোনো চৰকাৰী আঁচনিয়েই ঢুকি নাপালে মুনিৰাম মৰমু আপোনাৰ পৰিয়ালত কোন কেনে আছে মই দুটাই আছে কোন কোন আছে মনেশ্বৰ আৰু মই তুমি শুনিম মনেশ্বৰ আপোনাৰ কি হয় মই লৰা হয় আপোনাৰ লৰা হয় আপোনাৰ পৰিবাৰ আছেনে নাই ঢুকালে নেকি কেতিয়া ঢুকালে হ'ল এতিয়া পাঁচ ছয় বছৰমান হৈছে নেকি